নমস্কাৰ বন্ধু বান্ধৱীসকল, জিতুমণি নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। সকলোৱে চেনেলটোক ছাবস্ক্রাইব কৰিব দিব। আজি আমি জানিম ইণ্ডিয়া উইন এছিয়া কাপ 2023। আমি এছিয়া কাপ কি সেই সম্পৰ্কে জানিম। প্ৰথমতে আজি আমি জানো আহক এছিয়া কাপৰ এডমিনিষ্ট্ৰেশ্যন ASCC, ইয়াৰ ফুল ফৰ্ম হ'ল এছিয়ান ক্ৰিকেট কাউন্সিল। ইয়াৰ ফৰ্মেটটো হয় ODI আৰু ODI এণ্ড T20। তাৰমানে উদাহৰণস্বৰূপে যদি 2023 চনত হৈছিল ODI ফৰ্মেটত 50 অভাৰ, আৰু 2050ত হ'ব T20 ফৰ্মেটত 20 অভাৰ। তাৰমানে প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে এছিয়া কাপ হয়। এছিয়া কাপত এবাৰ 50 অভাৰ হ'লে তাৰ পিছৰ দ্বিতীয় বছৰত 20 অভাৰ হয়। ফাৰ্ষ্ট এডিশ্যনটো আৰম্ভ হৈছিল 1984 চনত, হৈছিল ইউনাইটেড আৰব এমিৰেটছত, UAE-ত। উইনাৰ আছিল ইণ্ডিয়া। লেটেষ্ট এডিশ্যন হ'ল 2023 পাকিস্তানত হৈছে, অফিচিয়েলি হোষ্ট কৰিছে, আৰু খেলাখন হৈছে পাকিস্তানত হৈছে, আৰু পাকিস্তান এণ্ড শ্ৰীলংকাৰ। নাম্বাৰ অফ টিমছ ACC মেম্বাৰ্ছ নেশ্যন এছিয়াৰ অন্তৰ্ভুক্ত হ'ব লাগিব ইয়াৰ টীমৰ বাবে। ইয়াৰ ৱেবছাইটটো হৈছে asiancricket.org, আৰু ACC ইয়াৰ স্থাপনা হৈছিল এষ্টাব্লিছ 19 ছেপ্টেম্বৰ 1983 চনত ACC গঠন হৈছিল, তেতিয়া ইয়াৰ স্থাপনা হৈছিল। শ্ৰীডুল, ইয়াক প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে এছিয়া কাপ হয়। ইয়াৰ হেডকোৱাৰ্টাৰ আছে কলম্বোত, শ্ৰীলংকা, আৰু ইয়াৰ বৰ্তমান চেয়াৰমেন হ'ল জয় সাহা। এছিয়া কাপ 2023ত অনুষ্ঠিত হৈছিল। তাৰিখ হ'ল 30 আগষ্টৰ পৰা 17 ছেপ্টেম্বৰ 2023 তাৰিখলৈ। ক্ৰিকেট ফৰ্মেট হ'ল ODI, ওৱান ডে ইণ্টাৰনেশ্যনেল হৈছে এইবাৰ 50 অভাৰ। টুৰ্ণামেণ্ট ফৰ্মেট হ'ল গ্ৰুপ ৰাণ ৰবিন এণ্ড প্লে অফ, তাৰমানে প্ৰত্যেকটো দলে ইটো দলৰ লগত সিটো দলৰ প্ৰত্যেকৰে খেলা হৈছে। হোষ্ট কৰিছে পাকিস্তান এণ্ড শ্ৰীলংকাই। চেম্পিয়ন হৈছে ইণ্ডিয়া, অষ্টমবাৰলৈ চেম্পিয়ন হৈছে। ইয়াৰ আগৰ কেইবাৰৰ চনকেইটা আমি মনত ৰাখোঁ, 1984, 1988, 1990, 1995, 2010, 2016, 2018 আৰু 2023। ইয়াৰ লগতে কৈ থৈ ইণ্ডিয়াই একেলগে 3 বাৰকৈও এই এছিয়া কাপ জয় কৰিছিল। এইবাৰ ৰাণাৰ্ছ আপ হৈছে শ্ৰীলংকা। শ্ৰীলংকায়ো ভাৰতে মেক্সিমাম 8টা টাইটেল জিকিছে, 8বাৰ চেম্পিয়ন হৈছে। শ্ৰীলংকাই 6বাৰ চেম্পিয়ন হৈছে। এই হিচাপত ভাৰত 1 নম্বৰত আছে, শ্ৰীলংকা 2 নম্বৰত আছে। পাৰ্টিচিপেণ্টছ কিমানখন দেখায় এইবাৰ এছিয়া কাপত অন্তৰ্ভুক্ত খেলত অংশগ্ৰহণ কৰিছে? 6খন দেখায়। ইণ্ডিয়া, শ্ৰীলংকা, নেপাল, পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানে। ইয়াৰে এটা দৰকাৰী আছে, নেপালে প্ৰথমবাৰৰ কাৰণে এছিয়া কাপত অংশগ্ৰহণ কৰিছে। মেটছ হৈছে 13খন। এডিশ্যন হৈছে এইবাৰ এডিশ্যন 2023ত 16 নম্বৰ এডিশ্যন, 16 সংখ্য। টাইটল স্পনচাৰ হ'ল ছুপাৰ 11। ইয়াৰ পিছত আৰু জানো আহক এছিয়া কাপৰ ফাইনেল মেটছখনৰ বিষয়ে। এছিয়া কাপত ফাইনেল এছিয়া কাপ 2023ৰ প্ৰথম পাকিস্তান, যিহেতু পাকিস্তান আৰু শ্ৰীলংকা পাকিস্তানে হোষ্ট কৰিছিল, পাকিস্তান আৰু শ্ৰীলংকাত খেল হৈছিল, সেয়েহে পাকিস্তানত 4খন মেটছ হৈছিল। তাৰপিছৰ মেটছকেইখন শ্ৰীলংকাত হৈছিল, শ্ৰীলংকাত 9খন মেটছ খেলা হৈছিল। এছিয়া কাপৰ ফাইনেলৰ বিষয়ে জানো, 17 ছেপ্টেম্বৰ দিনা এছিয়া কাপৰ ফাইনেল অনুষ্ঠিত হৈছিল শ্ৰীলংকা আৰু ইণ্ডিয়াৰ মাজত। প্ৰথমতে শ্ৰীলংকাই টছত জিকি বেট ধৰিছিল, আৰু 50 অভাৰৰ খেলত মাত্ৰ 15.2 অভাৰতে গোটেইকেইটা উইকেট হেৰুৱাই শ্ৰীলংকাই 50 ৰাণ সংগ্ৰহ কৰিছিল। ভাৰতৰ হৈ মহম্মদ ছিৰাজে 6টা উইকেট লৈছিল 21 ৰাণৰ বিনিময়ত, 1 অভাৰতে 4টাকৈ উইকেট লৈছিল। তাৰ বিপৰীতে ভাৰতে বেট ধৰিবলৈ গৈ 51 ৰাণ সংগ্ৰহ কৰিছিল উইকেট নেহেৰুৱাকৈ 6.1 অভাৰত 6.1
এক অভাৰ আৰু ইয়াৰ এই খেলখন এছিয়া কাপৰ ফাইনেল খেলখন অনুষ্ঠিত হৈছিল ষ্টেডিয়ামখনৰ নাম হ'ল আৰ প্ৰেমদাস ষ্টেডিয়াম কলম্বোত আছে শ্ৰীলংকাত ইণ্ডিয়া উইন বাই 10 উইকেট ভাৰতে 10 উইকেটত জয়লাভ কৰিছিল এই খেলখনৰ প্লেয়াৰ অফ দ্য ছিৰিজ হৈছিল এই খেলখনৰ এছিয়া কাপত কুলদীপ যাদৱ ভাৰতৰ কুলদীপ যাদৱ তাৰপিছত মোষ্ট ৰাণ ইণ্ডিয়া হ'ব ইণ্ডিয়াৰ প্লেয়াৰ তাৰপিছত মোষ্ট ৰাণচ কোনে বেছিকৈ ৰাণ সংগ্ৰহ কৰিছিল শুভমন গিল তিনিয়ে 2 ৰাণ সংগ্ৰহ কৰিছিল ইণ্ডিয়াৰ বেটছমেন মোষ্ট উইকেট কোনে বেছিকৈ উইকেট লৈছিল মেথিছা পিথিৰাণা 11টা উইকেট লৈছিল শ্ৰীলংকাৰ বলাৰ প্লেয়াৰ অফ দ্য মেটচ হৈছে মহম্মদ ছিৰাজ ইণ্ডিয়া এইখিনি আমি এছিয়া কাপৰ বিষয়ে জানিব লগা ইয়াৰ পৰা আগন্তুক পৰীক্ষাসমূহত ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে এছিয়া কাপ ক্ৰিকেটৰ বিষয়ে সেইকাৰণে আমি সকলোৱে জানি থোৱা ভাল আপোনালোক সকলোৱে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ